হয়তো মই কব নাযাওঁ এই খেলৰ জৰিয়তে আমাৰ নাম পাম আমি কিবা কৰিম এইটো কোনো কথা নহয় এই অঞ্চলৰ ৰাইজে যাতে ভাল ফল পায় নামটো আৰু কি নাম হয়তো অসমৰ বিভিন্ন ক্ষেত্ৰত অসমৰ যিকোনো ক্ষেত্ৰতে বিভিন্ন জন মানুহে কাম কৰি আহিছে নামটো কেনেকৈ কেনেকৈ ওলায় সেইটো হয়তো নাজানো এইখিনিতে এটা কথা কওঁ এজন মুৰ্গী এজনীয়ে কৈছিল মুৰ্গীৰ পোৱালীয়ে কৈছিল মুৰ্গী পোৱালিটো কৈছিল মা চব পোৱালীৰে নাম দিয়ে আমাৰ মুৰ্গীৰ পোৱালী কিয় মুৰ্গী নাম দিয়ে মুৰ্গী পোৱালী বুলি মাতে চব মুৰ্গীয়ে নাম দিয়ে কুকুৰৰ পোৱালী হ'লে টনি চুনু মুনু নাম দিয়ে মানে গৰুৰ পোৱালী হ'লে দমৰা চেউৰী নাম দিয়ে আৰু বিভিন্ন ক্ষেত্ৰত চব পোৱালীৰে নাম দিয়ে কিন্তু আমাৰ ডাইৰেক্ট মুৰ্গী পোৱালী বুলি কয় তেতিয়া মুৰ্গী কৈছিল গোপাইহাট আমাৰো নাম আছে পৃথিৱীত যিমান ধনী মানুহ MLA মিনিষ্টাৰ যিমানেই নহওক আমাৰ সিহঁতৰ উপকাৰিতা আমি যোগাওঁ আৰু আমাৰো নাম দিয়ে সেই সময়ত যিটো সময়ত আমাৰ মৰা হয় আমাক জবা কৰা হয় জবা কৰাৰ পিছত আমাৰ নাম দিয়ে চিকেন তৰকা চিকেন কাৰী চিকেন মচলা বিভিন্ন ধৰণৰ আমাক তেতিয়াহে নাম দিয়ে গতিকে চাওক ৰাই এতিয়া আমাৰ ভূপেন হাজৰিকাদেৱ মৰি গৈছে তেখেতে অসমৰ কাৰণে কিমান গাইছে সিদিনা মোদী ডাঙৰীয়া আহি তেখেতৰ গান গাই অসম বহুত আগবঢ়াই লৈ যাবলৈ তেখেতৰ গানৰ এটা এফাকি গাই দিছে কিন্তু গাই দিয়াৰ বিনিময়ত কি হৈছে আগৰ কথাখিনিয়ে হৈছে কিন্তু তেখেত জীৱিত অৱস্থাত থকা অৱস্থাত যদি অসমৰ ৰাইজে বা বিভিন্ন ৰাইজে যদি সহায় সহযোগিতা আগবঢ়ালে হয় হয়তো আজি অসম আৰু ইয়াতকৈও আগবাঢ়ি গ'ল হয় গতিকে যিয়ে নহওক আজি আমি এই খেলখন উপভোগ কৰিম সকলো ৰাইজে লগতে আমাৰ বিভিন্ন সমস্যাৰ ওপৰত আমাৰ বিধায়কসকল লগতে বিভিন্ন প্ৰান্তৰ পৰা অহা ব্যক্তিসকল আহিছে তাৰ জৰিয়তে যাতে আমি লাভান্বিত হ'ব পাৰোঁ এইখিনি কৈয়ে মোৰ বক্তব্য মই সামৰণি মাৰিলোঁ ধন্যবাদ শ্ৰদ্ধাৰ আজিৰ এই চূড়ান্ত খেলৰ সভাপতি মহোদয় শ্ৰদ্ধাৰ চেঙা সমষ্টিৰ বিধায়ক মাননীয় চুকুৰালী আহমেদ ডাঙৰীয়া শ্ৰদ্ধাৰ খৰিকেন্দ্ৰ সমষ্টিৰ বিধায়ক মাননীয় জাকিৰ হুছেইন ডাঙৰীয়া আৰু মঞ্চনগৰিষ্ঠ ব্যক্তিসকল আৰু সমূহ খেলুৱৈ প্ৰেমীৰাই এইখিনিতে আমি এইটো সম্বৰ্ধনা অনুষ্ঠান হাতত লৈছোঁ আমি সম্বৰ্ধনা জনাবলৈ লৈছোঁ যিগৰাকী ব্যক্তিয়ে নেকি আমাৰ চেঙা অঞ্চলৰ ক্ৰীড়া সংস্থাত এই সন্মানীয় মুখ্য অতিথি আৰু ইয়াত উপস্থিত থকা সকলোৰে অতিকৈ শ্ৰদ্ধাৰ আৰু আমাৰ সকলোৰে সন্মানীয় অসম চৰকাৰৰ প্ৰাক্তন মন্ত্ৰী আৰু চেঙা সমষ্টিৰ সন্মানীয় বিধায়ক মোৰ ৰাজনৈতিক গুৰু শুকুৰালী আহমেদ ডাঙৰীয়া চেঙা ৰাজহ চক্ৰৰ সন্মানীয় চক্ৰ বিষয়া আজিৰ এই ক্ৰিকেট প্ৰতিযোগিতাৰ প্ৰথম পুৰস্কাৰ দ্বিতীয় পুৰস্কাৰ মেন অফ দ্য মেচ মেন অফ দ্য ছিৰিজ আদিকে কৰি বিভিন্ন বঁটাৰ সন্মানীয় দাতাসকল চেঙা আঞ্চলিক ক্ৰীড়া সন্থাৰ দ্বাৰা আয়োজিত এই খেলখনত আপোনালোকৰ দ্বাৰাই আমন্ত্ৰিত কৰা সমূহ সন্মানীয় আমন্ত্ৰিত ব্যক্তিসকল আজিৰ এই খেল উপভোগ কৰিবলৈ অহা সন্মানীয় মোৰ পিতৃতুল্য বয়োজ্যেষ্ঠ ব্যক্তিসকল যুৱ বন্ধুসকল শ্ৰদ্ধাৰ ৰাইজ এই চূড়ান্ত খেলত ভাগ ল'বলৈ অহা দুয়ো দলৰ সন্মানীয় অধিনায়কে ধৰি সমূহ মৰমৰ আৰু সন্মানীয় খেলুৱৈবৃন্দ চেঙা আঞ্চলিক ক্ৰীড়া সন্থাৰ সন্মানীয় সভাপতি সন্মানীয় সম্পাদককে প্ৰমুখ কৰি সমূহ কৰ্মকৰ্তাসকল আৰু লগতে চেঙাবাসী ৰাইজ মই প্ৰথমতে চেঙা আঞ্চলিক ক্ৰীড়া সন্থাৰ লগতে এই অঞ্চলৰ সমূহ ৰাইজক মোৰ তৰফৰ পৰা আন্তৰিক শ্ৰদ্ধা আৰু কৃতজ্ঞতা জনাইছোঁ যে আপোনালোকে এনেকুৱা এখন অনুষ্ঠানলৈ মোক আমন্ত্ৰণ জনাইছে তাৰ লগে লগে আপোনালোকৰ এই অনুষ্ঠানলৈ আহি আজি এনেকুৱা এখন ব্যাপক যি আয়োজন হঠাতে বিভিন্ন সময় বিভিন্ন ঠাইত বিভিন্ন অঞ্চলত এনেকুৱা প্ৰতিযোগিতা পাতে কিন্তু এনেকুৱা শৃংখলাবদ্ধভাৱে প্ৰতিযোগিতা খুব কম অঞ্চলতে হয় গতিকে অঞ্চলত এই এনেকুৱা এটা অনুষ্ঠানত থাকিব পাই নিজে আনন্দিত হৈছোঁ আৰু গৌৰৱবোধ কৰিছোঁ সভাপতি ডাঙৰীয়াৰ
নির্দেশ মর্মে দু এখার কথা কবলে ওলাইছে যদিও সম্বর্ধন অনুষ্ঠানের বিভিন্ন কার্যসূচী দীঘলীয় হওয়ার বাবে খেলুড়ি সকলের আজি ক্রীড়াপ্রেমী দর্শক সকলে নিশ্চিতভাবে অকনমান বেয়া পায় আছে যে আমি যেটা খেল এখন উপভোগ করবলে যাও লগে খেল উপভোগ করার কারণে আমি খেল অনুষ্ঠিত করার কারণে প্রতিটি মুহূর্ত চিন্তা করো আর নিজেও যেটা বিভিন্ন খেলর যেটা দর্শক হয়েছিল দর্শক হিসাবে নিজের কি রুচি এই কথাখিনি নিজে অনুগত করে মূল কথাখিনি মই বেশি দীঘলীয়া করব নিবিচার।